বিভিন্ন বাদ্যযন্ত্ৰসমূহ নিজ হাতেৰে তৈয়াৰ কৰি ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ সন্মুখতেই এখন বিপণীত মুকলি কৰিছে যোৰহাটৰ এজন যুৱকে। তেওঁৰ নাম পাৰ্থ প্ৰতিম নেওগ আৰু মোৰ সতীৰ্থই আপোনালোকক দেখুৱাব বিপণীখনৰ সমগ্ৰ দৃশ্য। আচলতে ইয়াত বাঁহীৰ পৰা ঢোলৰ মাৰিৰ পৰা তবলা আৰু বিভিন্ন ধৰণৰ বাদ্যযন্ত্ৰসমূহ আমি ইয়াত দেখিবলৈ পাইছোঁ। কেৱল এয়াই নহয়, মহৰ শিঙৰ ফণিও ইয়াত পোৱা যায় আৰু এই সকলোখিনি বস্তু এই যুৱকজনে নিজ হাতেৰে তৈয়াৰ কৰিছে। লগতে তেওঁ কিছুদিন পূৰ্বে যথেষ্ট এক দীঘল তেওঁ পেপা তৈয়াৰ কৰি উলিয়াইছিল আৰু সেই পেপাও ইয়াত দেখিবলৈ পোৱা গৈছে। তেওঁৰ লগত এজনে সংগ দিছে আচলতে বিপণীখন সুচাৰুৰূপে চলাই নিয়াত। আৰু বিগত ভাদ মাহত ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰলৈ যিসকল লোক আহিছে তেওঁলোকে আচলতে প্ৰায়ে এই বিপণীখনত তেওঁলোকে এবাৰ সোমাইছে, চাইছে আচলতে কি কি বাদ্যযন্ত্ৰ ইয়াত উপলব্ধ হৈছে বা এইসমূহ কিদৰে নিৰ্মাণ কৰা হৈছে, তেওঁৰ লগত কথা পাতিছে। আৰু আমিও আহি বৰ্তমান আজি উপস্থিত হৈছোঁ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ সন্মুখত। আমি যুৱকজনৰ সৈতে কিছু কথা পাতি আচলতে জাতি আমাৰ, ভাষা আমাৰ, কৃষ্টি আমাৰ, আৰু যে আমাৰ যিমানখিনি আচলতে বাদ্যখিনি দেখিছে আমাৰ যিহেতু এটা জাতিৰ চিনাকি হৈছে তেওঁলোকৰ সংস্কৃতি, আৰু সেই সংস্কৃতি গুৰি ধৰোঁতা হৈছে এই থলুৱা লোকবাদ্যসমূহ। আৰু আচলতে আমি য'ত আমাৰ অসমীয়া ৰাইজৰ সমাগম বেছিকৈ পাওঁ আমি তাতে আচলতে এনেকুৱা ধৰণৰ বিপণিবলৈ যাওঁ যাতে আমাৰ উঠি অহা প্ৰজন্মই আমাৰ থলুৱা লোকবাদ্যৰ প্ৰতি আকৰ্ষণ কৰে তেওঁলোকক, আৰু তেওঁলোকক আকৰ্ষণ কৰিলে যিহেতু আমাৰ উঠি অহা প্ৰজন্মৰ হাততে আচলতে আমাৰ জাতিৰ এটা অস্তিত্ব আছে আৰু আজিৰ আচলতে উঠি অহা প্ৰজন্ম বা ভৱিষ্যতৰ এজন একোজন শিল্পী হ'ব পাৰিব। আৰু আমি সেইবাবে আচলতে চেষ্টা কৰিছোঁ, আমি ঢেকীয়াখোৱা বৰনামঘৰত আজি ইয়াতে উপস্থিত আছোঁ আৰু সেইবাবেই উপস্থিত আছোঁ যাতে ইয়ালৈ অহা ভক্তপ্ৰাণ ৰাইজসকলে একোবিধকৈ আমাৰ থলুৱা লোকবাদ্যসকল তেওঁলোকে ক্ৰয় কৰিব পাৰে, তেওঁলোকৰ প্ৰয়োজনীয় বাদ্যসমূহ তেওঁলোকে ল'ব পাৰে, আৰু লগতে তেওঁলোকে বাদ্য ক্ৰয় নকৰিলেও আচলতে থলুৱা লোকবাদ্যসমূহ দেখি পেলাই তেওঁলোকে উঠি অহা প্ৰজন্ম, তেওঁলোকৰ শিশু ল'ৰা ছোৱালী বা শিশুসকলক আমাৰ এই থলুৱা লোকবাদ্যসমূহৰ প্ৰতি শিকাৰ যদি প্ৰতি অকণমান ধাউতি কৰিব পাৰে আমি সেই প্ৰচেষ্টাটো ইয়াতে আছে আছোঁ। হয়, আচলতে মই য'তেই অসমীয়া ৰাইজৰ আচলতে সমাগম বিশাল বজাৰখন পাওঁ আমি ততেই যাওঁ, আৰু আমি শংকৰ সংঘ অধিৱেশনেই হওক, সাহিত্য সভাৰ অধিৱেশনেই হওক, তাতে আচলতে আমি আমাৰ ৰাইজ, জাতিৰ যিসকল ৰাইজ, আমাৰ নিজৰ বাদ্যৰ আঁকোৱালি যিসকলে ল'ব বুলি ভাবোঁ আমি তাতেই যাওঁ আৰু তাতেই আমি বাদ্যসমূহ গৈ পেলাই আমি ৰাইজত আচলতে হাতত বিলাই দিওঁ। ৰাইজৰ আচলতে বিপুল সঁহাৰি, যিহেতু নিজৰ বাদ্য, আমাৰ সকলোৱে নিজৰ বাদ্যখিনি এবাৰ হ'লেও চুই চাবলৈ আহিছে, সেয়া আচলতে আমাৰ বাবে আছে উৎসাহ আৰু প্ৰেৰণা। আমি আগলৈও আচলতে এনে কাম কৰি যাবলৈ উৎসাহ পাওঁ ৰাইজৰ এনেধৰণৰ মৰমৰ বাবে। হয়, তৈয়াৰ কৰা মানে আচলতে বাঁহীৰ পৰা ধৰি পেপাৰৰ পৰা যিমানখিনি আমাৰ বাদ্য, থলুৱা লোকবাদ্য আছে, এই থলুৱা লোকবাদ্যসমূহ আচলতে মই ক'তো শিকা নাছিলোঁ আৰু এক দুই কৰি ভুল কৰি কৰি সৰুৰ পৰাই আচলতে গোটেই জীৱনটো থলুৱা লোকবাদ্য নিৰ্মাণ কৰিছোঁ আৰু উঠি অহা প্ৰজন্মক আকৰ্ষণ কৰিব পৰাকৈ আচলতে বিশ্ব ৰেকৰ্ডৰ দৰে কিছুমান তেনেকুৱা ধৰণৰ বাদ্যও নিৰ্মাণ কৰিছোঁ। আৰু এই বাদ্যসমূহ আচলতে নিৰ্মাণ কৰিব মই যিহেতু নিজেই এটা স্বাৱলম্বিতাৰ পথ দেখিবলৈ সক্ষম হৈছোঁ আৰু সেয়েহে আৰু মোৰ লগতে আৰু 6-7 আছে এতিয়া, তেওঁলোকেও পৰিয়াল পোহপাল কৰিব পৰা হৈছে, তেওঁলোককো এই থলুৱা লোকবাদ্যসমূহৰ প্ৰতি আকৰ্ষিত হৈ তেওঁলোকো আহিছে শিকিবলৈ আৰু তেওঁলোকেও আচলতে নিৰ্মাণ কৰিবলৈ আৰম্ভ কৰিছে। আৰু এইখিনি আচলতে মহৰ শিঙৰ পৰা আদি কৰি এই বস্তুখিনি আমাৰ ৰ মেটেৰিয়েলছখিনি পাবলৈ কিছু কঠিন হয় আৰু বৰকৈ কষ্ট কৰি আমি গোটাওঁ আৰু গোটোৱাৰ পাছত আচলতে নিৰ্মাণ কৰি পেলাই আৰু ৰাইজৰ মাজলৈ এনেকৈ লৈ আহোঁ। বিশেষ মানে আচলতে এইটো হৈছে অসমৰ আটাইতকৈ দীঘল বাঁহৰ পেপা আৰু এইটো মানে 15 ফুট দীঘল হয় আৰু ইয়াৰ আগতো মই বনাইছোঁ, সেইটো মই অৰ্কিড উদ্যানত আচলতে প্ৰদান কৰিছোঁ আৰু গগনাৰ পৰা ধৰি এবাৰ কিছুমান মেমেণ্টো আছে এনেকুৱা ধৰণৰ বনাইছোঁ, নেগেৰাৰ পৰা ধৰি গোটেইখিনি আছে, 65 লোকবাদ্য ইয়াতে আছে।